জনাইছো আসামিজ অনলাইন টেক ইউটিউব চেনেল আৰু এটা নতুন ভিডিও লৈ মই আজি মোৰ ইউটিউবৰ কাৰণে এটা নতুন মাইক আনিছো এইটো মাইক এইটো কিহৰ মাইক কৰ পৰা আনিছো কিমান টকা দাম এইটো সম্পূৰ্ণখিনি কথা আপোনালোকৰ লগত আলোচনা কৰিম তেনেহলে বলক দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ মোৰ এটা সৰু ৰিকুৱেষ্ট আপুনি যদি এতিয়ালৈকে আসামিজ অনলাইন টেক ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি কাষতে বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে মই যেতিয়া ভিডিও আপলোড কৰো ইয়াৰ নটিফিকেশ্যনটো মাইক মই আপোনালোকৰ আগত আনবক্সিং কৰিব ওলাইছো এইটোই মাইক boya M1 মোৰ ইউটিউবৰ কাৰণে নতুন মাইক মই ইয়াৰ আগতে মাত্ৰ 120 টকা দামৰ এটা মাইক ইউজ কৰিছিলো ইউটিউবৰ ভিডিও ৰেকৰ্ডিং কৰিবৰ কাৰণে কিন্তু ফাইনালি আজি মই এইটো মাইক কিনিছো এইটো মাইকৰ সাউন্ড কোৱালিটি বহুত ধুনীয়া হয় সেইকাৰণে মই এইটো মাইক আনিছো মই ফ্লিপকাৰ্টৰ পৰা ইয়াৰ দাম হৈছে মাত্ৰ 583 টকা 583 এতিয়া এই বাইকটো মই আনবক্সিং কৰিম আৰু কেনেকুৱা ইয়াৰ সাউন্ড কোৱালিটি কেনেকুৱা আপোনালোকে কমেন্ট কৰি জনাব প্ৰথমতে এইটো আনবক্সিং কৰি লও খুলি চাও ভিতৰত মাইক আছে নে নাই থাকিব লাগে boya M1 ওয়াও ইয়াৰ ভিতৰত এইটো বাকচ ইয়াৰ ভিতৰত ইয়াৰ কেনেকৈ ইউজ কৰিব লাগিব লাগে ইয়াৰ কোৱালিটি কিনি দেখুৱাইছে মেনুৱেল দিছে এটা চাওক boya ইয়াৰ পিছত এইটো এটা মুনা দিছে ইয়াৰ ভিতৰত ভৰাই দিছে যাতে বস্তুটো সেফ থাকে নষ্ট নহয় এমনা ইয়াৰ পিছত এইটো মাইক বহুত দীঘল হয় ইয়াত দুটা খণ্ড এইটো আপুনি মোবাইলত লগাবৰ কাৰণে ইয়াৰ লগত দিছে আপোনাৰ আৰু দিছে এইখিনি বস্তু এইটো ইয়াত লগাবৰ কাৰণে দিছে বহুত সুন্দৰ ইয়াৰ পিছত আপুনি যদি ক্যামেৰাত ইউজ কৰে তেনেহলে এইটো ইয়াত লগাই ল'ব পাৰিব ক্যামেৰাৰ কাৰণে আৰু ইয়াত এটা বেটাৰী দিছে বেটাৰীটো লগাব লাগিব আপোনাৰ ইয়াত এইটো খুলি বেটাৰীটো ইয়াত লগাব লাগিব মই লগাই দিছো আপোনালোকৰ সন্মুখত মই বস্তুবিলাক লগাই আছো ইয়াৰ পিছত ভিডিওৰ সাউন্ড কেনেকুৱা হয় আপোনালোকে কমেন্ট কৰি জনাব প্লিজ এইটো চাওক এনেকৈ লগাব লাগিব লগাই আকৌ এইটো আপুনি মাৰি দিয়ক লগাই দিলো ইয়াৰ পিছত দিছে আপোনাৰ ইয়াত আপোনাৰ কাপোৰত লগাবৰ কাৰণে ষ্টেণ্ডাল দিছে এইটো আপুনি এইটো খুলি পিনে এনেকে ইয়াত সুন্দৰকৈ লগাই ল'ব পাৰিব আপোনাৰ ইয়াত বাস হৈ গ'ল এতিয়া এইটো আপুনি লগাই ল'ব পাৰে বাস লগাই ল'লো এইটো এতিয়া আপুনি ইয়াত সুন্দৰকৈ আপোনাৰ কাপোৰত লগাই লওক এনেকৈ লগাব পাৰে লগাই আপুনি যদি ক্যামেৰাত ইউজ কৰে তেনেহলে এইটো অন কৰিব পাৰে ওপৰৰ পিনে দিব এইটো আৰু যদি আপুনি মোবাইলত ইউজ কৰে তেনেহলে এইটো অফত ৰাখিলেই হ'ল এতিয়া মই এইটো অফত ৰাখিছো এতিয়া মই এইটো মোবাইলত লগাই চাম কেনেকুৱা হয় ইয়াৰ ভলিউম আপোনালোকৰ সন্মুখত মই এইটো লগাই দিছো ইয়াৰ তাৰডাল বহুত দীঘল হয় বহুত দীঘল মই এতিয়া ক্যামেৰাত লগাই দিম এতিয়া মই মোৰ নতুন মাইকডাল ক্যামেৰাত লগাই দিছো এতিয়া আপোনালোকে কক ইয়াৰ ভলিউম কেনেকুৱা হৈছে
সাউন্ড কোৱালিটি কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব প্লিজ মই ইয়াৰ আগতে মাত্ৰ 120 টকীয়া দামৰ এটা মাইক ইউজ কৰি মই ইউটিউবত ভিডিঅ' বনাইছোঁ বহুত দিনৰ পৰা ভিডিঅ' বনাই আছোঁ কিন্তু মাত্ৰ 120 টকা দামৰ মাইক মই ইউজ কৰিছিলোঁ কিন্তু ফাইনেলি আজি মই এইখন মাইক ইউজ কৰিছোঁ আজিৰ পৰা মই ইউটিউবত ভিডিঅ' বনাবলৈ হ'লে মই এইখন মাইক ইউজ কৰিম আশা কৰিছোঁ ইয়াৰ ভলিউম আপোনালোকে ভাল পাব সাউন্ড কোৱালিটি ভাল পাব মোৰ ভিডিঅ'বিলাক চাই থাকিব আজিৰ ভিডিঅ'টো কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব আৰু যদি এতিয়ালৈকে আপুনি এই ভিডিঅ'টোত লাইক কৰা নাই প্লিজ এটা লাইক কৰি দিব এতিয়ালৈকে যদি আপুনি আছামিজ অনলাইন টেক ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ ইয়াৰ ন'টিফিকেশ্যন আপুনি নিয়মিত পাই থাকে